পুনৰ এবাৰ কল্পিতা ক্রিয়েটিভ কর্নারলে স্বাগত জনাইছো আর আশা করছো আপনাদের সকলে বহুত ভালে আছে। আজি মই শেয়ার করব আপনাদের লগত এটা প্লান্টার। আপনাদের ভিডিওটো চাব আর যদি ভাল পায় তাহলে লাইক এটা কৰি দিব। চাও বলতে এতিয়া চকচোন ফ্রেন্ডস, এই স্নেক প্লান্টটো মই ৰুইছিলোঁ, এটা মই বনোৱা এটা প্লান্টারতে ৰুইছিলোঁ, কিন্তু এতিয়া একেবাৰে ভৰি গল। চকচোন কেনেকুৱা লাগিছে, দেখিবলৈ ধুনীয়া লাগিছে কিন্তু ফুলজোপাই বাঢ়িবলৈ জেগা পোৱা নাই। সেইটো কাৰণে ভাবিছোঁ ইয়াৰে কেইটামান পুলি মই বেলেগ এটা প্লান্টাৰত লগাই দিম বুলি ভাবিছোঁ। ইয়াতে মই গণেশৰ মুখখন দেখুৱাবলৈ ট্ৰাই কৰিছিলোঁ, এটা সৰু টেমাতে হৈ গৈছে চকচোন। ঠিক আছে ফ্ৰেণ্ডছ, আৰু বেছি দেৰি নকৰোঁ, চাওঁ বলক আজিৰ ভিডিঅ'টো মই কেনেকৈ প্লান্টাৰ বনাওঁ। প্ৰথমতে মই লৈছোঁ পুট্টি পাউডাৰ, আৰু এই পুট্টি পাউডাৰখিনি মই অলপ অলপ পানী দি পেলাই মাৰি গৈছোঁ। এইধৰণে মাৰি ল'লোঁ, এটা লডা বনাই লৈছোঁ আৰু তাৰপিছতে অলপ সময় মই ৰেষ্ট হ'বলৈ ৰাখি দিলোঁ। এতিয়া এখন পলিথিন চিটৰ ওপৰত মই এইধৰণে দেখুওৱাৰ মতে মই ৰোল কৰি গৈছোঁ। এতিয়া চাওক, মই দুটা পিচ কৰিলোঁ কাৰণ মই ইয়াৰ পৰা দুটা ডিজাইন বনাম। আৰু মই লৈছোঁ এটা এই ধৰণৰ এটা কণ্টেইনাৰ লৈ লৈছোঁ, এইটো আইচক্ৰীমৰ টেমা আছিলে। ইয়াতে মই এতিয়া মোৰ ডিজাইনখিনি কৰিম। এতিয়া চাওক ফ্ৰেণ্ডছ, এই জেগাখিনি টেমাটোতে প্ৰথমতে মই লগাই ল'লোঁ অলপমান আঠা, আৰু তাৰপিছতে মই এই যিডাল বনাই থৈছিলোঁ এই ৰোলডাল, সেই ৰোলডাল মই এইধৰণে লাহেকৈ বহাই দিলোঁ। বহাই দিয়াৰ পিছত জেগাখিনি ধুনীয়াকৈ মিলাই দিছোঁ আৰু তাৰপিছতে এইখিনি সমান কৰি দিছোঁ অলপমান। একেধৰণে মই আৰু এডাল ৰোল এডাল বহাই দিম। এই যিডাল কাটি থৈছিলোঁ এতিয়া একেধৰণে মই চাওক ফেভিকল লগাই ল'লোঁ আৰু তাৰপিছত লাহেকৈ উঠাই পেলাই এইধৰণে মই বহুৱাই দিলোঁ। আৰু যিমানখিনি আমি ফিনিচিং কৰিবলগীয়া কাম থাকে এইটো সময়তে কৰি ল'ব লাগিব, নহ'লে পিছত শুকাই যোৱাৰ পিছত আৰু ডিজাইনটো শ্বেপ দিব নোৱাৰিম। এতিয়া চাওক ইয়াতে ফ্ৰেণ্ডছ, অকণমান মই অকণমান ৰাফ টেক্সচাৰ এটা আহিবৰ কাৰণে অকণমান এই কটাৰীৰ সহায়ত মই এইধৰণে ফুট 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 কৰি দিছোঁ, আৰু এইখিনি পিছত দেখিবলৈ ভাল লাগিব। এতিয়া মই সৰু সৰু বল চাৰিটামান বনাই ল'লোঁ আৰু এইধৰণে আঙুলিৰ দি মই সৰু সৰুকৈ ফুলৰ পাহিবিলাক বনাই গ'লোঁ। অলপমান পানী দি মিলাই গৈছোঁ, নহ'লে টান হৈ যায়। আৰু চাওক এতিয়া মই এইখিনি ফেভিকলৰ আঠা লগাই পেলাই এইধৰণে মই লাহেকৈ বহাই দিলোঁ। এইখিনি ধুনীয়াকৈ মিলাই দিছোঁ আৰু তাৰপিছতে ইয়াৰ বাকীখিনি পাহিও মই এইধৰণে লাহেকৈ বহাই দিছোঁ। যিমানখিনি ফিনিচিং কাম কৰিবলগীয়া থাকে এইটো সময়তে কৰিব লাগে। আৰু এইখিনি মই শুকুৱাইছোঁ, একেবাৰে ৰুমৰ ভিতৰতে শুকুৱাইছোঁ, বাহিৰত ৰ'দত দি পেলাই শুকুওৱা নাই, কাৰণ ৰ'দত দিলে কেতিয়াবা ফাটি যোৱা, ক্ৰেক অহা দেখা যায়। এইখিনি শুকোৱাৰ পিছত ছঘণ্টামানৰ পিছত মই চাওক ফ্ৰেণ্ডছ এইধৰণে কালাৰ কৰিবলৈ আৰম্ভ কৰিছোঁ। আৰু ইয়াৰ কাৰণে প্ৰথমতে মই এটা বেছ কোট কৰি লৈছোঁ, সেইটো হৈছে হোৱাইট ফেব্ৰিকৰ কালাৰ। ইয়াৰ কাৰণে মই ব্যৱহাৰ কৰিছোঁ এডাল 12 নম্বৰৰ ৰাউণ্ড ব্ৰাছ মই ব্যৱহাৰ কৰিছোঁ। এইধৰণে মই গোটেইখিনিতে কৰি গ'লোঁ। আৰু এইটো এটা বহুতেই ইম্পৰ্টেণ্ট ষ্টেপ হয় যিটো আমি হোৱাইট বেছ কালাৰ কৰোঁ। এই বেছ কোটটোৱে এটা প্ৰাইমাৰৰ নিচিনা কাম কৰে। এতিয়া চাওক ফ্ৰেণ্ডছ, হোৱাইট বেছ কালাৰটো শুকোৱাৰ পিছত মই ইয়াতে কৰিছোঁ ব্ৰাউন ফেব্ৰিকৰ কালাৰ, এইটো এই ধৰণৰ যিটো কালাৰ আছে সেইটো। আপোনালোকে যদি কালাৰটো অকণমান ডাঠ হৈ থাকে তেতিয়াহ'লে পানী মিক্স কৰিব পাৰে, নহ'লে মিডিয়ামো মিক্স কৰিব পাৰে। এইধৰণে মই গোটেই টেমাটোত ব্ৰাউন কালাৰ কৰি গ'লোঁ। তাৰপিছতে ইয়াতে এটা মই অলপমান এণ্টিক, অলপমান ৰাষ্টিক লুক এটা দিবৰ কাৰণে ট্ৰাই কৰিছোঁ। আৰু তাৰ কাৰণে মই ব্যৱহাৰ কৰিছোঁ এতিয়া এই গোল্ডেন স্প্ৰে পেইণ্ট। মই গোটেইখিনিতে কৰা নাই, অলপ ঠায়ে ঠায়ে, খালি যিটো ডিজাইন দিছোঁ সেই ডিজাইনটোতহে মই কৰিছোঁ। আৰু চব ফ্ৰেণ্ডছ, এই ওপৰৰখিনি আৰু এই ভিতৰৰ যিখিনি আছে কণ্টেইনাৰটোৰ সেইখিনিত মই কৰি দিছোঁ এতিয়া ব্লেক কালাৰ। এতিয়া চাওক ফ্ৰেণ্ডছ, ইয়াতে মই লগাই দিছোঁ দুটা সৰু সৰু হোৱাইট মণি। এইবিলাক প্লাষ্টিক ষ্টোন হয়, সেইটো কাৰণে একো বেয়া নহয়, এইবিলাক বাহিৰত থাকিলেও। আৰু চাওক ফ্ৰেণ্ডছ, এতিয়া মই কৰি আছোঁ একেবাৰে শেষৰ ষ্টেপটো, এইটো হৈছে বাৰ্ণিছ। এইটো বাৰ্ণিছ কৰিছোঁ আৰু বাৰ্ণিছ কৰাটো বহুতেই ইম্পৰ্টেণ্ট হয় যিহেতু প্লাণ্টাৰটো বাহিৰতো থাকিব পাৰে বা ভিতৰতো থৈ দিব পাৰোঁ। এইটো কালাৰ নাযাবৰ কাৰণে আৰু এটা লগতে এটা ছাইন এফেক্ট আহিবৰ কাৰণে মই কৰি দিছোঁ বাৰ্ণিছ। ভিডিঅ'টো ইমান সময় যে চাই আছে তাৰ কাৰণে বহুত বহুত ধন্যবাদ। প্লাণ্টাৰটো অলপমান ধুনীয়া দেখিবৰ কাৰণে মই ইয়াতে থৈ দিছোঁ কেইটামান কালাৰফুল ষ্টোন। কেনেকুৱা লাগিছে আপোনালোকে জনাব দেই। আৰু এতিয়ালৈকে যদি আপুনি এতিয়ালৈকে লাইক এটা কৰা নাই তেতিয়াহ'লে প্লিজ লাইক এটা কৰি দিব, আৰু যদি প্ৰথমবাৰ চাই আছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। এতিয়া আহকচোন ইয়াৰ ফাইনেল লুকটো কেনেকুৱা হৈছে চাওঁ। আশা কৰিলোঁ
আজি ভিডিওটো চাই পেলাই আপোনালোকে ভাল পালে, আৰু যদি ভাল পালে তেতিয়াহ'লে লাইক এটা কৰি দিব। ফ্ৰেণ্ডছ, অহাবাৰ আকৌ লগ পাম এটা নতুন ভিডিঅ'ত নতুন কাম লৈ আহিম। তেতিয়া সকলোৱে ভালে থাকক, সুস্থ থাকক। নমস্কাৰ।